দেওবাৰৰ দিনটো সমসাময়িক ভাৰতীয় গণতন্ত্ৰৰ কাৰণে গুৰুত্বপূৰ্ণ দিন হিচাপে চিহ্নিত হ'ব কাৰণ দেওবাৰৰ দিনটোত চাৰি ৰাজ্যৰ নিৰ্বাচনী ফলাফল প্ৰকাশ পাব। নৱেম্বৰ মাহত মধ্যপ্ৰদেশ, ছত্তীশগড়, ৰাজস্থান, তেলেংগানা আৰু মিজোৰামৰ বিধানসভাৰ নিৰ্বাচনৰ ভোটগ্ৰহণ অনুষ্ঠিত হৈছিল আৰু মিজোৰামক বাদ দি বাকী চাৰি ৰাজ্যৰ ফলাফল ঘোষণা কৰা হ'ব দেওবাৰে। এক্সিট পোলে বিভিন্ন পৰিণাম দেখুৱাইছে কিন্তু এক্সিট পোলসমূহে এখন পৰিষ্কাৰ ছবি, নিশ্চিত ছবি সন্মুখত দাঙি ধৰিব পৰা নাই। ছটা মূল মূল এক্সিট পোলৰ যদি তথ্য আমি বিশ্লেষণ কৰোঁ, মধ্যপ্ৰদেশৰ বেলিকা দুটা এক্সিট পোলে বিজেপিক অগ্ৰাধিকাৰ দিছে আৰু চাৰিটা এক্সিট পোলে কংগ্ৰেছ চৰকাৰ গঠন কৰাৰ দিশত অগ্ৰসৰ হৈছে বুলি কৈছে। ৰাজস্থানৰ বেলিকা দুটা এক্সিট পোলে কংগ্ৰেছে চৰকাৰ গঠন কৰিব বুলি কৈছে আৰু চাৰিটা এক্সিট পোলে বিজেপিক অগ্ৰাধিকাৰ দিছে। ছত্তীশগড়ৰ বেলিকা কিন্তু প্ৰায় গোটেইকেইটা এক্সিট পোলে কংগ্ৰেছে চৰকাৰ গঠন কৰিব বুলি কৈছে। তেলেংগানাতো অনুৰূপ ধৰণে পাঁচটা এক্সিট পোলৰ পৰিণামে কংগ্ৰেছক অগ্ৰাধিকাৰ দিয়া পৰিলক্ষিত হৈছে। এক্সিট পোল সঁচা হ'বনে বা এক্সিট পোলৰ ফলাফল কালিৰ যি ফলাফল, সেই ফলাফলক প্ৰতিফলিত কৰিবনে নাই সেয়া কালিলৈ গম পোৱা যাব। কিন্তু এই নিৰ্বাচনে বিগত সময়ৰ সকলো নিৰ্বাচনৰ দৰেই এই নিৰ্বাচনেও ভাৰতীয় ৰাজনীতিত এক নতুন বাৰ্তা প্ৰদান কৰিলে বা কৰিব। বহুকেইটা ফেক্টৰ কংগ্ৰেছৰ কাৰণে 2024ৰ যি বাট, সেই বাট সুগম হ'ব। আৰু একাংশ ৰাজনৈতিক বিশ্লেষকে ক'ব বিচাৰে, বিজেপি যদি হিন্দী বলৰ তিনিখন ৰাজ্যৰ দুখনতো জয়ী হয় বিজেপিৰ কাৰণে 2024 সহজ হৈ পৰিব। 1998 চনৰ পিছৰ পৰাই এই ৰাজ্যকেইখনৰ নিৰ্বাচনক ছেমি ফাইনেল হিচাপে গণ্য কৰা হৈছে কাৰণ 2000 চনৰ পিছৰ পৰাই এই ৰাজ্যকেইখনৰ নিৰ্বাচনৰ লোকসভাৰ নিৰ্বাচনৰ মাজত মাত্ৰ তফাত আছিলে ছমাহ বা তাতোকৈ কম সময়ৰ। কিন্তু দেখা পোৱা গৈছে এই বিধানসভাৰ নিৰ্বাচনসমূহত, অৰ্থাৎ ছেমি ফাইনেলসমূহত যিবোৰ ৰাজনৈতিক দলে ভাল ফলাফল কৰিছে, ফাইনেলত অৰ্থাৎ লোকসভাৰ নিৰ্বাচনত কিন্তু ভাল ফলাফল দেখুৱাবলৈ সক্ষম হোৱা নাই। ওভৰঅল মুঝে লগতা হে কি ইন পাঁচো বিধানসভা নিৰ্বাচন চে বিৰোধী শক্তি কো বহুত তাকত মিলা হে, ইণ্ডিয়া এলায়েন্স কো বহুত তাকত মিলা হে। और कल एक बहुत ही अच्छा, एक महत्वपूर्ण कड़ी होगी इंडिया अलायंस के लिए 2024 के निर्वाचन के लिए। और कल के विधानसभा निर्वाचन के रिजल्ट्स के बाद, नतीजों के बाद एक मोमेंटम मिलेगा, एक बहुत जरूरत, बहुत महत्वपूर्ण मोमेंटम मिलेगा, एक गति मिलेगी और उसको आगे लेते हुए इंडिया अलायंस को और हमको काम करना है, आगे का रास्ता तैयार करना है। धन्यवाद। बीजेपी दलप शून्य हम बोली सकोरे आशे रही आसो, মই ইমান ইচ্ছৰ চিচ্ছত লাগি নাথাকোঁ, বিশ্বাস নকৰোঁ, কিন্তু তথাপিও মই মানে এতিয়া ঈশ্বৰক প্ৰাৰ্থনা কৰি আছোঁ, দিনে ৰাতিয়ে মই প্ৰাৰ্থনা কৰি আছোঁ যে প্ৰভু যেনে তেনে আমাৰ সাম্প্ৰদায়িক ফেচিবাদী, দেশ ধ্বংসকাৰী, দেশ বিক্ৰী কৰা বিজেপিক এবাৰ পৰাভূত কৰি দিয়া 3 ডিচেম্বৰত। আৰু যদি 3 ডিচেম্বৰত বিজেপি পৰাভূত হয় তেতিয়াহ'লে 2024ত বিজেপি নিজে নিজে যাবগৈ।